বক্ৰ পথেৰে চাকৰি লৈ এতিয়া কোনোবা বিষয়া যদি পলাই থাকিবলগীয়া হৈছে কোনোবা ৰঙা ঘৰৰ আলহী হবলৈ গৈ আছে আৰু এতিয়া প্ৰকাশ পাইছে নতুন নতুন চাঞ্চল্যকৰ বহুবোৰ তথ্য আজি আমি কবলৈ ওলাইছো নম্বৰৰ খেলিমেলি এই এপিএসসি কেলেংকাৰীৰ কথা আপোনালোকে জানে কিন্তু এপিএসসি কেলেংকাৰী কেনে ধৰণে হৈছিল বা কিমান নম্বৰত হৈছিল কিমান নম্বৰ পাইছিল এই সকল বিষয়াই আৰু কোড কেনে ধৰণে মেনেজ কৰি সেই নম্বৰসমূহ সলনি কৰা হৈছিল কোন গৰাকী ৰাজপত্ৰিত বিষয়াই আনকি নিজৰ মৌখিক পৰীক্ষাৰ দিনটো পাহৰি পৰৱৰ্তী সময়ত তেওঁ এনে ধৰণে এগৰাকী বিষয়া পৰ্যায়লৈ গৈছিল গৈ সেয়াও আমি কবলৈ ওলাইছো এপিএসসি কেলেংকাৰী কথা যেন কৈ উৰকে নপৰিব নতুনকৈ দুগৰাকী ৰাজপত্ৰিত বিষয়াৰ কথা আমি কৈছোঁৱেই এগৰাকী এতিয়াও পলাতক অৱস্থাত আছে যিয়ে নহওক এই মুহূৰ্তত কবলৈ ওলাইছো যে ৰাকেশ পাল বাহিনীয়ে কেনেধৰণে মেনেজ কৰিছিল এইসকল ৰাজপত্ৰিত বিষয়াক যাৰ আছিল নম্বৰৰ খেলিমেলি কবলৈ ওলাইছো এই নম্বৰৰ খেলিমেলিৰ সবিশেষ প্ৰথমতে কবলৈ ওলাইছো ঐশ্বৰ্য জীৱন বৰুৱাৰ কথা ঐশ্বৰ্য জীৱন বৰুৱা পূৰ্বৰ গুৱাহাটীৰ আৰক্ষী বিষয়া অপূৰ্ব জীৱন বৰুৱাৰ পুত্ৰ মৌখিক সাক্ষাৎকাৰৰ কথা তেওঁ পাহৰি পেলাইছিল ঐশ্বিক বিষয় দুখৰ ভিতৰত তেওঁ 188 নম্বৰ লাভ কৰিছিল উক্ত বৰ্ষৰ প্ৰশ্নকাকতত 12টা প্ৰশ্নই ভুল আছিল 24 নম্বৰ বিয়োগ হ'লে সৰ্বোচ্চ নম্বৰ হ'ব লাগে 176 গতিকে তেওঁ কেনেকৈ 188 নম্বৰ পালে সেয়া এতিয়াও ৰহস্যৰ বিষয় আৰু এয়া আছিল ঐশ্বৰ্য জীৱন বৰুৱাৰ কথা এনেধৰণে আৰু কেইবাগৰাকীও ৰাজপত্ৰিত বিষয়ৰ নম্বৰৰ কথা আমি কওঁ শ্বাহজাহান চৰকাৰে নকল উত্তৰ বহী লিখি নিযুক্তি পাইছিল পাল বাহিনীৰ ছপাশালত প্ৰস্তুত হৈছিল এই নকল উত্তৰ বহী অমৃতৰাজ চৌধুৰী APSC অমৃতৰাজ চৌধুৰীয়ে মুঠ নম্বৰ লাভ কৰিছিল 714 টেবুলেশ্যন চিটত বঢ়াই 854 নম্বৰ কৰি দিয়া হৈছিল APSC পুষ্কল গগৈৰ কথা আপোনালোকৰ মনতেই আছে জেনেৰেল ষ্টাডিজত লাভ কৰিছিল 130 নম্বৰ 50 নম্বৰ বঢ়াই দি মুঠ 180 কৰা হৈছিল ইংৰাজীত পুষ্কল গগৈ লাভ কৰিছিল 143 নম্বৰ টেবুলেশ্যন চিটত নম্বৰ বঢ়াই দি কৰা হৈছিল 193 ৰাজনীতি বিজ্ঞানত পুষ্কল গগৈ লাভ কৰিছিল মাত্ৰ 80 নম্বৰ বঢ়াই পাইছিল 120 APSC কল্যাণ কুমাৰ দাসৰ কথা ক'বলৈ ওলাইছোঁ 270 নম্বৰ টেবুলেশ্যন চিটত বঢ়াই দিছিল ৰাকেশ পালে কল্যাণ কুমাৰ দাসে মুঠ নম্বৰ লাভ কৰিছিল 586 ৰাকেশ পালে বঢ়াই দি কৰিছিল 856 সম্পূৰ্ণ ওলোটা APSC ঋতুৰাজ দলে বুৰঞ্জীত লাভ কৰিছিল 130 সেই নম্বৰ বঢ়াই দি পালে 150 সুকন্যা দাসৰ 8খন বহী লাভ কৰিছিল ন্যায়িক আয়োগে মূল পৰীক্ষাত মাত্ৰ 6টা বিষয়ৰহে প্ৰশ্নোত্তৰ লিখিব লাগে 8খন বহী ক'ৰ পৰা আহিছিল ACS আকাশী দুৱাৰাই 4খন প্ৰশ্নোত্তৰ বহীত পাইছিল 331 নম্বৰ ৰাকেশ পাল বাহিনীয়ে বহাই দিছিল 551 নম্বৰ আকাশী দুৱাৰাই 220 নম্বৰ বহাই দিয়া হৈছিল ধীৰাজ কুমাৰ জৈনৰো মুঠ নম্বৰ বৃদ্ধি কৰা হৈছিল তেনেধৰণে অনলজ্যোতি দাস ফাৰুক আহমেদৰো নম্বৰ বৃদ্ধি কৰা হৈছিলে এনেধৰণে 40-50 নম্বৰ বৃদ্ধি কৰাৰ লগতে মুঠ নম্বৰো ওলোটা কৰি দিয়া হৈছিলে ক'ৰবাত আমি পুনৰ এবাৰ উল্লেখ কৰিছোঁ যে যদি পৰীক্ষা দিয়াই হোৱা নাছিলে ইমান নম্বৰ ক'ৰ পৰা পাইছিল কিমান এটা বৃহৎ কেলেংকাৰী আৰু এই SIT গঠনৰ পিছতে SIT অভিযানৰ পিছতে এই সকলোবোৰ তথ্য এতিয়া পোহৰলৈ আহিছে এটা এটাকৈ এনেকুৱা ধৰণৰ নতুন নতুন চাঞ্চল্যকৰ তথ্য আৰু বহু পোহৰলৈ আহিবলৈ বাকী আছে